কবিতাৰ শিৰোনাম পৰম তৃষ্ণা। আজিৰ নোহোৱা মোৰ সুন্দৰ পৃথিৱী, জনমৰ জুকমীয়া তুমি। অনন্তকালৰ মোৰ শান্তিৰ চিৰণী, অতীতৰ স্বপ্ন লীলাভূমি। অতীত জন্মৰ কত অৰেখ স্মৃতিৰ গছে পাতে পৰি আছে ৰেখা। অফুট ভাষাৰ কত কৰুণ কাহিনী, প্ৰকৃতি ৰূপত আছে লেখা। কতবাৰ জনমিলে তোমাৰ কোলাত, গৈছিলো আকৌ উভতি। অপূৰণ কৰ্মৰ ভাৰ বান্ধি লৈ, ঘূৰি ঘূৰি আহিছো উভতি। পৰ্বতীয়া জুৰিটিৰ চিৰি চিৰণিত আছে জানো দুচকুৰ চকুলো দুধাৰি। বৈ যোৱা কোনোবা যুগৰ নিয়ৰ মুকুতা পিঠি আচল মেলি, উশাহ আহে সোণালী ৰথ। নিশাৰ উৰণি ঠেলি অৰুণে মিচিকি হাঁহে, প্ৰকৃতি ৰূপসী বনত। দূৰণিৰ পক্ষীজাক মিলি চাই দিগন্তত, মাতি চাই আকুল সুৰত। প্ৰতিধ্বনি বাজে সুদূৰত, জীৱন লগৰী মোৰ পিজৰাৰ প্ৰকৃতিও মিলি যাব খোজে অনন্ত। অসীমৰ অচিন বাটত পুৱতি নিয়ৰ সানি, চেঁচা বাওঁ ছাতি বৈ যায় কপাল তিয়াই। অজানিতে বাতৰি বিলাই, মুঠ খোৱা চকুযোৰ নৌ মেলোতেই, সপোন জৰতা মোৰ নৌ ভাগোতেই। যুগান্তৰ ক্ষীণ স্মৃতি সপোন পাৰৰ, ভাহি উঠি ধীৰে মিলি যায়। হিয়া মোৰ আবেগে কঁপাই, শুনিবি সগিৰি গীতি শুৱলা মাতৰ। ভাহি উঠে স্মৃতি যেন সোণ অতীতৰ। গাই যোৱা অতীজতে কুলি কেতেকীৰ সুৰে, পাহৰা সুন্দৰ কত গীত প্ৰভাতৰ। সনা আছে শত স্মৃতি যুগান্তৰ প্ৰকৃতি ৰূপত। জোনাকী জেউতি ঢলা সান্ধ্য পৱনত, সেউজীয়া পথাৰৰ শ্যামল কোলাত। শহা কদা বেজাৰৰ ঘাট প্ৰতিঘাট, মোৰ এই হৃদয়ৰ অসীম তৰংগ ৰাখি উথলিছে প্ৰকৃতি বুকুত। অতীতৰ পূৰ্ণ আবেগত গাঁঠিছো অনন্ত মালা, লক্ষ্য জীৱনৰ। আধৰুৱাকৈ এৰা শত কৰ্মৰ, মানস মুকুতালৈ কল্পনাও সাৰ। বোজা বান্ধি লৈ যোৱা অসীম ব্যথৰ। কিয় আহিছিলো বাৰু গৈছিলো কিয়নো উভতি। কিহৰ ই অভিলাষ, কিয় এই সীমাহীন গতি। সকলো পাইছো তেওঁ কিবা যেন নাই নাই। সুখত নুফুটে ভাষা, প্ৰাণে ভাৱ বিচাৰি নাপায়। কোনে বাৰু দিলে তেনে মানুহৰ আত্মাত বিশ্বগ্ৰাসী হেঁপাহৰ ক্ষুধা। যদি তেওঁ হোৱা নাই আত্মাৰ চিৰশান্তি, পৰশমণি প্ৰেমৰ সুধা। কোনেনো সদায় মাতে আকুল উতলা মাতে, কোন দূৰ সুদূৰৰ পৰা। যদি তেওঁ হোৱা নাই ব্যাকুল জীৱনৰ, শান্তিময় সুখৰ নিতৰা। ভোগতেই মানুহৰ তৃপ্তি পলোৱা হলে, বাসনাও নোৱাৰে থাকিব। মানুহৰ বাসনাৰ সমাধি শয়ন হলে, জীৱন মৰণো নাথাকিব। মানুহৰ দুচকুৰ অসীম সৌন্দৰ্য তৃষ্ণা, সুখ আশা হেঁপাহ বুকুৰ। নহয় ই মৰতৰ ক্ষন্তেকীয়া জীৱনৰ, সুখ আশা পৰম পদৰ ৰূপ তৃষ্ণা চিৰ সুন্দৰৰ।